আপোনালোকে দেখিলে কিমান ধুনিয়া হয় ঠাইটো দেখিছে আপোনালোকে এবাৰ ফালে স্বাগতম জনাইছোঁ। আৰু আজি মই যাবলৈ ওলাইছোঁ এডোখৰ নতুন ঠাইলৈ, মানে এতিয়া যিহেতু পিকনিকৰ টাইম, পিকনিকৰ যোনবিলাক প্লেচ আছে আমাৰ ধেমাজিৰ পৰা জোনাই ছাইডত হওক, লখিমপুৰ ছাইডত হওক, যিমানখিনি মই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ, চ' তালৈ যাবলৈ ওলাইছোঁ। বহুত ধুনীয়া ঠাই হয়, ত' আপোনালোকে চাই থাকিব। এতিয়া ইয়াৰ পৰা যাওঁ, তাত গৈ পিনি মানে ওচৰতে আৰু এজন দাদা এজন যাওঁ মোৰ লগত, ত' তাত তেখেতক লৈ পিনি ইয়াৰ পৰা তালৈ আমি আৰম্ভ কৰিম আৰু। আমি আহি পিনি চিলাপথাৰত এতিয়া মানে বাইকখন এক্সেঞ্জ কৰি ল'লোঁ, এতিয়া গাড়ীখন লৈ যাওঁ আৰু গাড়ীখন ইয়াতে এজন দাদাক লগ পালোঁ আৰু এজন আছে এইফালে কিবা কিনি আছে। ইয়াৰ পৰা আমি এতিয়া ওলাম আৰু, ওলোৱাৰ পিছত এইডোখৰলৈকে মানে অকণ ধূলি হ'ব বুলি কওঁ, জানো কেনেকুৱা হয় নাজানো, চ' তালৈ যাওঁ, গৈ পিনি আপোনালোকক দেখুৱাই আছোঁ আৰু ৰাস্তাটো দেখুৱাই যাম মই যাওঁ মানে কোনফালে যাব লাগে, চ' আপোনালোকে চাই থাকিব। এডোখৰ কি কয় আৰ চি পথাৰ ন, আৰ চি স্কুলৰ পৰা আহি আছে আৰু। মই দেখুৱাই আছোঁ এইডোখৰ ৰাস্তাটো মানে কোনফালে সোমাব লাগে, আপোনালোকে ইয়াত দেখাই দিছোঁ। এইটো চিমেন চাপৰি পৰা অকণমান আহি পিনি দলংখন পাই পিনি লৱাৰ চিয়াং ডিষ্ট্ৰিক্ট লেখা আছে, ইয়াতে নিউ স্ক্ৰীণ ভিলেজ এইফালে পাই এইটো ৰাস্তাটো বৰ ভাল ৰাস্তা নহয় এডোখৰ। আহি পাইছোঁ আৰু দেই, ফাইনেলি আহি পাই গ'লোঁ। এতিয়া মই আপোনালোকক দেখুৱাই আছোঁ কিমান ধুনীয়া হয়, মানে একচুৱেলি ক'বলৈ হেৰি নাই আৰু, মানে কিমান ধুনীয়া নহয়, আহা চাই থাকিব আপোনালোকে, পিছফালে মই দেখাই দিছোঁ আপোনালোকক। মানুহ পিকনিক খাই আছে, মই ওচৰৰ পৰা দেখাইছোঁ, মানে এইটো অকণমান দূৰত আছোঁ আমি, দূৰ মানে ওচৰতে আছোঁ কিন্তু অলপমান দূৰ নিচিনা লাগিছে, একেবাৰে ওচৰৰ পৰা দেখাই আছোঁ মই। আহি পাইছোঁহি ওচৰত, চাৰিহ'ব ইমান ধুনীয়া, পানীখিনি চাওক কিমান নীলা নীলা, এইখিনি চাওক পানী। শ্বিলঙলৈ যাবলৈ একো দৰকাৰ নাই, ইয়াতে আপোনালোকে আহি পিনি ধুনীয়াকৈ এনজয় কৰিব পাৰিব। পানীখিনি চাওক কিমান ধুনীয়া লাগিছে, লাগিছেনে, আৰু এইফালে দেখুৱাই আছোঁ মই। এইফালে পিকনিক খাই আছে, পানীখিনি এতিয়া নামো নামো লাগিছে, একবাৰ নামিম নেকি, চ' মই সেই আগলৈ গৈ আছোঁ চাওক, সেইডোখৰলৈ গৈ আছোঁ ওচৰলৈ। এয়া চাওক কিমান ধুনীয়া, চাওক সেইফালে যাব মন গৈছিলে আৰু, মই এক্সুৱেলি জিন্স পেণ্টটো খুলিব লাগিব ইয়ালৈ যাবলগীয়া হ'লে। পিকনিক খাবৰ কাৰণে নাম্বাৰ ওৱান প্লেচ হয়, মই এতিয়ালৈকে যিমানখিনি ঘূৰিছোঁ এইডোখৰ কিন্তু বহুত ধুনীয়া হয় দেখিছে, সেইটো চাইডলৈ যাব পৰা হ'লে বহুত ভাল আছিলে, এইডোখৰ বহুত দ হয়, এইডোখৰ পুৰা গ্ৰীণ হৈ আছে, বেছি দল নাযাবি ঐ। মাজলৈ গৈ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, সেইডোখৰ মানে বহুত দ হয় সেইটো কাৰণে
চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু আগলৈ মই এনেকুৱা ভিডিও দি থাকিম সো আজিলৈ আহিছো বাই বাই।